নমস্কার প্রিয় দর্শক, মই অংকুৰে আপোনালোক সকলোকে প্ৰথমতে স্বাগতম জনাইছো আৰু ৰঙালী বিহুৰ বহুত বহুত শুভেচ্ছা জ্ঞাপন কৰিছো সকলোকে। আৰু যিহেতু ৰঙালীৰ বতৰ, সকলোৱে ৰঙালীৰ আনন্দত হয়তো মতলীয়া হৈছে আৰু মোৰ হাতত এটা লাও দেখি নিশ্চয় আচৰিত হ'ব পাৰে। আৰু আজি আপোনালোকক দেখুৱাব বিচাৰিম লাও পাল্লা পিঠা কেনেকৈ তৈয়াৰ কৰা হয়। মোৰ সৈতে এগৰাকী বাইদেউ আছে, কাষত মই প্ৰথমতে আপোনালোকক দেখুৱাইছো বাইদেউ, আপোনাৰ যদি মুখত আপুনি গৈ দিয়ে। এই বাইদেউগৰাকীয়ে আজি এই লাও পাল্লা পিঠাটো কেনেকৈনো প্ৰস্তুত কৰে সেইখিনি আমাক আপোনালোকক দেখুৱাব। লাও পাল্লা পিঠা বুলি ক'লে হয়তো নামনি অসমৰ প্ৰতিগৰাকী লোকে হয়তো জানে, কিন্তু উজনি অসমৰ সকলোৱে নাজানে, কিন্তু ময়ো নাজানো, উজনি অসমৰ ভোজপুৰৰ সকলোৱে নাজানে লাও পাল্লা পিঠা কি হয়। আপোনালোকক আজি দেখুৱাম কেনেকৈ বনায় বাইদেউ সকলোখিনি দেখুৱাব। আৰু প্ৰথমতে মই বাইদেউক চিনাকি কৰি দিব বিচাৰিছোঁ, এগৰাকী শিক্ষয়িত্ৰী, কিন্তু তাৰ মাজতো বিভিন্ন ব্যঞ্জন তেওঁ ৰান্ধে বুলি মই জানিব পাৰিছোঁ, সেইবিলাক দেখুৱাম। কিন্তু আজি আজি আপোনালোকক লাও পাল্লা পিঠা কেনেকৈ প্ৰস্তুত কৰে সেইখিনি দেখুৱাম। প্ৰথমতে বাইদেউ ইয়াতে ব্যস্ত হৈ আছে, লাও ৰুকি আছে আপোনালোকক, এইখিনি দেখুৱাম। তাৰপিছত কেনেদৰে তেওঁলোকে তেওঁ এই লাও পাল্লা পিঠা দেখিলে এইটো এইখিনি লাওখিনি মই ভালদৰে ৰুকি ললোঁ। এতিয়া আমি কি কৰিম, পেন এখন গৰম কৰি ল'ম। গৰম কৰি পেলাই মই গুড়া অকণমান কি কৰি চপতাই ল'ম। আপোনাৰ চাউলৰ গুড়া আছে? গুড়িটো মই কৰি থোৱা আছে, এইটো কেঁচা হয়, সেইকাৰণে মই অকণমান টকতাই ল'ম। টকতা হ'লে মানে পিঠাটো খাবলৈ সময় হ'ব, আৰু কেঁচাটো ল'লে তুমি গম পোৱা কেঁচা গুড়িটো কেনেকুৱা টেষ্ট আহিব। এই চাউলৰ গুড়াটো কি হয়? এইটো আমাৰ লোৱাৰ চাউলটো আলা চাউল বুলি ক'ব পাৰোঁ, এনেই তোমাৰ আলুৰ চাউল বুলি কোৱা হয়। গতিকে মই একাপ লৈ লৈছোঁ। এইখিনি কিমান সময় আপুনি গৰম কৰিম? যেতিয়া এটা স্মেল পাবা তুমি গুড়াটো, ঠিক আছে, যেতিয়া স্মেল এটা পাবা অকণমান অকণমান নিমখ লৈ লৈছোঁ। আমি লাও পাল্লা পিঠা কেনেকৈ প্ৰস্তুত কৰে আমি দেখুৱাই যাম দৰ্শকক, কিন্তু তাৰ মাজে মাজে আপোনাৰ লগত মই কিছু কথাও পাতি যাম। আপোনাৰ এটা পৰিচয় মই ইতিমধ্যে দিছোঁ দৰ্শকক, যে আপুনি এগৰাকী শিক্ষয়িত্ৰী আৰু খুব সুন্দৰকৈ আপুনি এতিয়া লাও পাল্লা পিঠা বনাই আছে, আৰু কি কি ৰান্ধিব জানে? তেল পিঠাটো জানা, সেইটো বনোৱা হয়। আৰু এনেই আমাৰ মানে কি হয়, মাঘৰ বিহুতে মেইনলি যিটো আমাৰ তিল পিঠা বৰা চাউলৰ, সেই পিঠাটো আমাৰ মাঘৰ বিহুত বেছিকৈ বনোৱা হয়। এতিয়া বনাইছোঁ যদিও ইমান বেছি বনোৱা হোৱা নাই। আৰু লাড়ুটো বনোৱা যায়, তাৰপিছত আকৌ এইবিলাকেই আৰু, নাৰিকলৰ চিৰা লাড়ু, আৰু গুড় দিয়া নাৰিকল মিক্স লাড়ু, এনেকৈ তিলৰ লাড়ু, এইবিলাক বনাওঁ। ৰান্ধি ভাল পায়? বেয়া নাপাওঁ, ভালে পাওঁ। পিঠা পনাটো বনাই গম পালোঁ, অন্য কিবা বেলেগ? অন্য বুলি ক'লে থলুৱা খাদ্যখিনি বনাবলৈ বেয়া নাপাওঁ, ভালে পাওঁ। মানে মই বেছি অইলি কিবা এনেকৈ খোৱাতকৈ বেছি মানে যিখিনি আমাৰ থলুৱাভাৱে পোৱা যায়, এনেকৈ চাপোজ তোমাৰ কচু হওক, নৰসিংহ, মানিমুনি, এইবিলাক মানে বনাই বেয়া নাপাওঁ, খায়ো বেয়া নাপাওঁ। আৰু স্বাস্থ্যৰ কাৰণেও ভাল গোটেইখিনি? স্বাস্থ্যৰ কাৰণে আমাৰ খুবেই ভাল। মোৰ নামটো নমস্কাৰ দি লৈছোঁ, পূৰৱী কলিতা, আৰু মোৰ ঘৰ নলবাৰী জিলাৰ আপোনাৰ জেইল ৰোড বুলি ক'লে সকলোৱে চিনি পায়, আৰু আমাৰ ঠাইখিনিৰ নাম হৈছে মিলনপুৰ, পোষ্ট অফিচ মিলনপুৰ। এইখিনি আৰু কিমান টাইম লাগিব? হৈছে প্ৰায় 20। এতিয়া আমাৰ এইখিনিটো ৰেডি হৈ গ'ল, আমি ইয়াতে আমি এই পিঠাটো বেছি কষ্ট নহয়, এইখিনি আমি এতিয়া এনেকৈ মিলাই লৈছোঁ। নিমখটো নিজৰ জোখমতে দিলে হ'ল, সকলোৱে গমেই পাব। আৰু এতিয়া আমি ইয়াতে ঠাণ্ডা পানী মিক্স কৰি ল'ম। পানীটো চাব একেলগে দি নিদিব, নহ'লে কি হ'ব, পটককৈ বেছি হৈ যাব। অলপ আঠা আঠা টাইপ যেতিয়া চবে জানিব এইটো বস্তু। ভালকৈ মঠি ল'ম, যাতে বেয়া বেয়া পানীবিলাকখিনি মিক্স হৈ যায়। হৈ গৈছে আমাৰ এইটো, এতিয়া আমি ধুনীয়াকৈ কেইটামান চেপেটা চেপেটাকৈ বনাই ল'ম। তেল দি দিছোঁ তোমাৰ পিঠাকেইটা
দেখিছা চাগে তুমি এতিয়া ধুনীয়া এটা ৰঙচুৱা কালাৰ হৈছে, হয়নে? যেতিয়া ৰঙচুৱা হ'ব ন তেতিয়া মানে দেখিব ভাল লাগে আৰু পিঠাটো তেতিয়া আমি গম পাম যে হৈছে, তাৰ আগত নমালে মানে ভাল নহ'ব। এতিয়া কেৰাহী এখনত কি কৰিছোঁ আমি, গুড় চিনি পাইছা, গুড়টো আমি কি কৰি ল'ম, জুলীয়া কৰি ল'ম আৰু পানী দি দিছোঁ। এতিয়া এইখিনি জুলীয়া কৰি ল'ম। পানী কিমান পৰিমাণ? পানী অলপ দিব লাগে, অলপ দিব লাগে। তারপরে ইয়াতে পিঠাখিনি দি দিম, পিঠাটো দিম যাতে পিঠার ভিতর কি হয় তোমার মিঠাটো সোমাই যায় আর পিঠাটো তেতিয়া কোমল হবো, পিঠাটো উতলিব দিম ইয়াতে, ডাইরেক্ট পেলাই নিদি, ঠিক আছে? মানে এখিনি ভাজা পিছত পিঠাখিনি আকো ইয়াতো মানে গরম হয়ে যায়, তারপর খাবল কারণে রেডি হয়ে যায় একদম গরম গরম। এতিয়া সো এখিনি জুলিয়া হৈছে নে, এতিয়া ইয়াত পিঠাকিটা যাবলে একেবারে রেডি। তুমি যেতিয়া খাবা তেতিয়া এনেকে ভজা পিঠা দি দিবা। ইয়াতে কিমান সময় গরম কৰিম? অলপ সময়। পিঠাকিটা যেতিয়া কোমল হব আমি এনেকে লাৰি চলে গম পাম। প্রিয় দর্শক, ইতিমধ্যে লাউপাল্লা পিঠা রেডি হয়েছে, মোৰ কাষত আছে, মই খাই চাম প্রথমতে, তারপর জানাম কেনেকুৱা হৈছে। খাবলৈ সঁচাকৈ বহুত টেস্টি হৈছে আৰু নামনি অসমত বহাগ বিহুত এই পিঠাটো লাউপাল্লা পিঠাটো বিশেষ বুলি কয়। উজনি ফালে এইটো দেখিবলৈ পোৱা নাযায় আৰু বাই খুব সুন্দৰকৈ তৈয়াৰ কৰিছে এই লাউপাল্লা পিঠা, খাই চালে বহুত ভাল লাগিলে। আৰু কেতিয়াৰ পৰা এইটো বনাই থকা আছে? অনুষ্ঠানটিৰ জৰিয়তে মই অসমবাসী ৰাইজকে ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো আৰু লগতে তোমাকো মই ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছো। বহুত বহুত ধন্যবাদ জনাইছো আপোনালোকৰ ৰঙালী বিহুৰ লগতে অসমীয়া নৱবৰ্ষৰ শুভেচ্ছা জনাইছো। আৰু দৰ্শকসকল, আপোনালোককো ৰঙালী বিহুৰ পুনৰবাৰ শুভেচ্ছা জ্ঞাপন কৰি মই অংকুৰে মুহূৰ্তত বিদায় লৈছো। ধন্যবাদ।